শ্বুটিং কিলাৰ এণ্টাৰটেইনমেণ্ট চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা নতুন ধৰণৰ ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছোঁ। এইটো হ'ল, যদিও মোৰ চেনেলটো এণ্টাৰটেইনমেণ্ট চেনেল, এইটো হ'ল কেনেকৈ কাৰ ৱাশ্ব কৰা হয় মেচিনৰ সৈতে। কাৰ ৱাশ্বৰ মেচিন এটা আনিছিলোঁ, সেইটো ট্ৰায়েল দি মই ভাবিছোঁ এইটো এটা এণ্টাৰটেইনমেণ্টেই হওক। মই এইটো ভিডিঅ'টো যিমান পাৰোঁ এণ্টাৰটেইনমেণ্ট হিচাপে কৰিবলৈ চেষ্টা কৰিছোঁ। এইটোৰ কাৰণে মেচিনটো আনিছিলোঁ, এইটো মেচিন, একেবাৰে সৰু অকণমানি মেচিন। প্ৰথমতে ইয়াৰ ধূলি বালি যিখিনি আছে সেইখিনি এনেকৈ এৰুৱাই ল'ব। এতিয়া মই নেক্সট আপোনালোকক দেখুৱাম কেনেকৈ ফৰ্ম ৱাশ্বটো কৰা হয়। এতিয়া চাব ইয়াৰ মজা, এণ্টাৰটেইনমেণ্ট হয় নে নহয়। এটা কথা মন কৰিব, গাড়ীখন ধোওঁতে কিন্তু সদায় ওপৰৰ পৰা তললৈ পানী মাৰিব, কিয়, তলত ধুলে আকৌ ওপৰৰ পৰা মাৰি দিয়াৰ লগে লগে আকৌ ওপৰৰ লেতেৰাখিনি তললৈ গুচি আহিব। গতিকে গাড়ী ধোওঁতে মন কৰিব সদায় ওপৰৰ পৰা যাতে তললৈ ধুৱে। ইয়াৰ তলৰবিলাক ধুবৰ কাৰণে এক্সটেনশ্যন যিডাল ৰড আছে সেইডালৰ আগত 90 ডিগ্ৰী এংগুলটো লগাই লৈ মাৰিব পাৰে। সেইটো মই দেখাই দিম কেনেকৈ কৰে। গাড়ী ধোৱাও এণ্টাৰটেইনমেণ্ট হ'ব পাৰে। আৰু ইয়াৰ চাউণ্ডটো শুনিছে, চাউণ্ড শুনিছে একেবাৰে কম, ই চাউণ্ড পলিউশ্যনো নকৰে, গতিকে আপোনাৰ সেইফালৰ পৰাও এটা সুবিধা। এতিয়া এইটো যদি আপুনি তলটো ধুবলগীয়া হয় তেতিয়াহ'লে এইটো বেণ্ড কৰি, যিটো আমাৰ গাড়ী এখন ধুবৰ কাৰণে আটাইতকৈ অসুবিধা তলটো, এইটো কিন্তু তলটো ধুবৰ কাৰণে খুব সুবিধা হয়। আৰু বোলে নহয় মই ওপৰৰ পৰা তললৈ লাগে, কিন্তু এইটো চাব প্ৰেচাৰটো খুব বেছি, এনেকৈ দাঙি দি অলপ ধৰি থাকিব। সিধা হ'লে চাওক আপোনাৰ গাড়ী একদম চিকচিকীয়া হৈ গ'ল। এইটো হ'ল ফৰ্ম ৱাশ্ব। মই আজি আপোনালোকক দেখুৱালোঁ ফৰ্ম ৱাশ্ব আৰু গাড়ী ধোৱাটো এটা কেনেকৈ এণ্টাৰটেইনমেণ্ট হয়। চ' আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে লাইক কৰিব, বেয়া লাগিলে ডিছলাইক কৰিব আৰু কমেণ্ট দিব। আৰু পৰৱৰ্তী এনেকুৱা মেচিনৰ যাতে মই ডেম' আপোনালোকক দিব পাৰোঁ। থেংক ইউ।